हमारा आधा काटा मारी को दिल ना तो बाहर भी लेना मारे হয়। এই মুহূৰ্তত মই উপস্থিত আছো ঢিঙৰ ধূপগুৰি এগৰাকী বৃদ্ধা মাতৃৰ সন্মুখত মই উপস্থিত আছো। আৰু বৃদ্ধাগৰাকীয়ে নিজৰ পুত্ৰ বোৱাৰীৰ পৰা অৱহেলিত হৈ বৰ্তমান সময়ত তেওঁ দিশহাৰা হৈ পৰিছে। আৰু সেই যিগৰাকী আচলতে মাতৃ দুৰ্ভগীয়া মাতৃগৰাকী মোৰ লগত আছে, মই পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ। আচলতে বৰ্তমান সময়ত जी पुत्र बुआरी आसे नौजनक पुत्र सन्तान और चारिगराक जीयी आसिले किन्तु बर्तमान समय एगराकी दुर्भगिया मातृक कोनो एजन पुत्रए चुआ चिता नकरे, जार बाबे तेओ आरक्षीर दुआरे दुआरे तेओ आसलते न्याय बिचारी आरक्षीर काख चापिसे किन्तु आरक्षीर फाলৰ পৰাও কোনো সুবিচাৰ পোৱা নাই, जार बाबे तेओ एतिया पथर भिक्षारी হৈ পৰিছে বুলি ক'ব লাগিব। কাৰণ तेओ বৰ্তমান সময়ত आरक्षीर পৰাও কোনো সুদুত্তৰ পোৱা নাই। ইয়াৰ যি সকল গাঁৱৰ ৰাইজ আছে, গাঁৱৰ বাসিন্দা আছে, তেওঁলোকেও বহু কেবাৰ মীমাংসা কৰাৰ বাবে বহু চেষ্টা কৰিছিল, কিন্তু বৰ্তমান সময়ত तेओ एतिया दुर्भगिया হৈ लोकर घरे घरे फुरबलिया परिस्थितिर सम्मुखीन होइछे। मोर लगत मातृगराकी आछे, मैं आपनार ओसरले आइछु जिहेतु आपनार 9টাকৈ पुत्र सन्तान आछे, तार पिछतो आपनार जी पुत्र सन्ताने आपनाक चुआ चिता नकरे, कोने कोने चुआ चिता नकरे आरु कि कब जिहेतु आपनार 9জনকৈ पुत्र सन्तान तेओलोके आपनाक खुआ बुआ दिए ने निदिए? हाँ, हमारा बात का और देना, तारा खावाना बरूर रख देना, तारा किच्छु देना, हमें तारा रात मार खाया खाया, यही बच्ची था यही बच्ची था यही जंगल था यही जंगल था, हमारे बीस था तारा मार मार लगे बाधा अभी कोरवाम की डरे डरे बाधा से आई गया दूर दूर अभी सैरने बैठ गया 2 दिन 3 दिन 4 दिन तक तक बाधा हमें आई ये आज जो हमारे 10 दिन ना 12 दिन आज से हमारे बहन उतने बैठते। अपना की कारण मारपीट करे मारपीट करे माटी लेके तारा माटी देता मामी माटी में चटिया उठा गया चिल ले गया हमारे बार बार वारिशी हमें बेचे गया कवाना हमारे बात देना कावर देना बुरबुर रख देना हमें खाई की माटी खाया तक पा दौरा मारपीट करे अपना नासिर साबिरुद्दी হয়। আচলতে এই মুহূৰ্তত এটা কথা ক'ব লাগিব, এইগৰাকী দুৰ্ভগীয়া মাতৃয়ে পুত্ৰৰ পৰা প্ৰহিতও হৈছে আৰু যাৰ বাবে তেওঁ আৰক্ষী থানাত এজাহাৰ পৰ্যন্ত দিবলগীয়া পৰিস্থিতিৰ সন্মুখীন হৈছে। আৰু কেইবাবাৰো গাঁৱৰ যিগৰাকী গাঁওবুঢ়া আছে তেওঁ বহু কেইবাবাৰ তেওঁ ৰাজহুৱা মেলৰ জৰিয়তে মীমাংসা কৰাৰ চেষ্টা কৰিছিল, কিন্তু বৰ্তমানলৈকে যিকেইজন পুত্ৰ সেই পুত্ৰই কিন্তু মাতৃক আচলতে ঘৰত থাকিবলৈ নিদিয়ে, ঠাই নিদিয়ে। মোৰ লগত স্থানীয় মহিলা আছে, মই আপোনালোকৰ ঘৰৰ ওচৰৰে এইগৰাকী দুৰ্ভগীয়া মাতৃ कारण कैसा पुत्र खुआ बुआ निदिए घर थकबले निदिए मारपीट करे। आसलते कि कब बर्तमान समय राज्य सरकारेও बहु आँचनी रूपायन करिছে जे निजर पुत्र सन्ताने निजर मातृक चुआ चिता करिब लागिब खुआ बुआ दिब लागिब, এই क्षेत्र कि कब हियते ने दिए शाशुड़ी कानकुराक ने दिए बात कपड़ ने दिए मारपीट करे अत्याचार करे पुतर बुआनियों को मारपीट करे अत्याचार करे मोबाइल हाथों काढ़ी निसे सोनेर काने उल्टू खुली लई गेछे। হয়, আচলতে নিৰ্যাতনৰ বলি হ'বলগীয়া হয়, পুত্ৰ বুৱাৰীৰ পৰা প্ৰহিত হ'বলগীয়া হয় এইগৰাকী দুৰ্ভগীয়া মাতৃ। মোৰ লগত গাঁওবুঢ়া আছে, মই গাঁওবুঢ়াৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু আপুনি আপোনাৰ গাঁৱৰ বাসিন্দা এইগৰাকী মাতৃ জমিলা খাতুন। আচলতে পুত্ৰই কি কাৰণে মাৰপিট কৰে? তেওঁলোকৰ মাটি বেছি পইচা দিব লাগে, মাটি সম্পত্তি জোৰ জবস্তি কাঢ়ি লৈ যাব বিচাৰে, সদায় সদায় পইচাৰ কাৰণে অত্যাচাৰ কৰে। তেওঁৰ বাপেকৰ পৰা বাপেকৰ সম্পত্তি পাইছে 8 বিঘা আৰু স্বামীৰ পাইছে 3 বিঘামান, গোটেইখিনি মাটি বছৰ 1 বছৰ পিছে পিছে মাটি বেচে আৰু ল'ৰাকেইটাক নিদিলেই তেওঁ বেয়া পায়। ইতিমধ্যে দুৰ্ভগীয়া মাতৃগৰাকীয়ে থানাত এজাহাৰ দিছে, হয় আৰক্ষীৰ ফালৰ পৰাও কোনো সুদুত্তৰ পোৱা নাই। আৰু সুদুত্তৰ পাইছে, কেইদিনমান ঠাণ্ডা আছিল, আৰক্ষী আহি পেলাই অলপ দাবী ধমকি দি যোৱাৰ পিছত অলপ ঠাণ্ডা হৈছে, পিছতে কিয় আকৌ অত্যাচাৰ কৰিবলৈ লৈছে। এতিয়া ঘৰে ঘৰে ঘূৰি ফুৰিছে, মোৰ ওচৰত ৰাতিপুৱা আহে আবেলি আহে, সদায় সদায় বিচাৰ দিয়ে, মই এইটো বুজনি দি পঠাই দিওঁ। আৰু কেইবাবাৰো সিহঁতৰ ঘৰত ৰাইজমেল বহি আলোচনা কৰি মিলাই দিওঁ, 2 দিন 3 দিন ভাল যায়, আকৌ সেইটো একেচকাল আৰম্ভ হয়। যিকেইজন পুত্ৰই নিজৰ মাতৃক মাৰপিট কৰে এই পুত্ৰক কি বুলি ক'ব আপুনি? কুলাংগাৰ বুলি ক'ম, মই কুলাংগাৰ পুত্ৰ বুলি ক'ম। হয় আসলতে এটা কথা উল্লেখ কৰিব লাগিব যে নিজৰ মাতৃয়ে নিজৰ পুত্ৰ সন্তানক কেতিয়াও বেয়া বুলি ক'ব নোৱাৰে কিন্তু এই গৰাকী দুৰ্ভগীয়া মাতৃয়ে জীৱনৰ বিয়লি বেলাত নিজৰ পুত্ৰ সন্তানৰ বিৰুদ্ধে আৰক্ষী থানাত গোচৰ ৰুজু কৰিবলগীয়া পৰিস্থিতিৰ সন্মুখীন হৈছে কাৰণ নিজৰ মাতৃক পুত্ৰই মাৰপিট কৰে আৰু এয়া ধন সম্পত্তিৰ বাবে মাৰপিট কৰে যাৰ বাবে তেওঁ আৰক্ষীৰ দুৱাৰে দুৱাৰে এতিয়া ন্যায় বিচাৰি হাবাথৰি খাই পৰিছে কিন্তু আৰক্ষীৰ ফালৰ পৰাও যেনে ধৰণৰ বিচাৰ কৰিব লাগে তেনে ধৰণৰ বিচাৰ পোৱা নাই যাৰ বাবে এতিয়া তেওঁ ঘৰে ঘৰে গৰাকী দুৰ্ভগীয়া মাতৃয়ে যাতে নিজৰ পুত্ৰ সন্তানৰ পৰা যি অৱহেলিত হৈ আছে এই মাতৃগৰাকীয়ে যাতে ন্যায় পায় আমিও তাকে কামনা কৰিছো। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।